Namaskar, success am namor YouTube channel to loy apunalok hokoloke punorbar sogotom zonaisu to bohut bohut phal khobor punor saistho bibhagot 24 hota notun pod mukoli kori dibo e soptahor bitorot aru ei kotha nije manoniyo mukhyamantri Dr. Himanta Biswa Sarma sare zonaise aru logote amar ji grade 4 aru grade 3 exam hei somporko kisu koise to video tot ma hobihe hokolokini apunalokok dekhuai dim oha dui edinot আমার তিনিখন মেডিকেল কলেজৰ এডভাৰটাইজ ওলাব আমাৰ গ্ৰেড 3 আৰু গ্ৰেড 4ৰ এটা পৰীক্ষা আমাৰ যোৱা কেইদিনমান আগতে হৈ গৈছে আৰু অহা কেইদিনমান পিছত আমাৰ গ্ৰেড 3ৰ আৰু এটা পৰীক্ষা আৰম্ভ হ'ব সমান্তৰালভাৱে আমাৰ নতুন মেডিকেল কলেজসমূহটো প্ৰায় 2400 নিযুক্তিৰ কাম অহা এসপ্তাহৰ ভিতৰতে এডভাৰটাইজ আৰম্ভ হ'ব তো নিশ্চয় আপোনালোকে ভিডিওটো হেখলৈকে চালে তো এসপ্তাহৰ ভিতৰতে 2400টা নতুন পদ মুকলি কৰিব আৰু এই 2400টা পদৰ ভিতৰতে গ্ৰেড 3 গ্ৰেড 4 তো বিভিন্ন ধৰণৰ পদ মুকলি কৰিব তো তা বহুতে ভাল খবৰ আৰু লগতে আমি ইতিমধ্যে গমে পাইছো 12 ফেব্ৰুৱাৰী 2023 যিখিনি গ্ৰেড 3 নন টেকনিকেলৰ এক্সাম হেইটো হোৱাৰ কথা আছে তো আমি অফিশিয়াল নোটিস দুই দিনৰ ভিতৰতে পাই যাম তো বন্ধুসকল এইখিনি আছিল ভিডিওটো আপোনালোকক দিবৰ বাবে ধন্যবাদ